টিগুজেন কেরেপ নকৰে একাংখ খুদখুৰে আৰু এবাৰ খুদখুৰৰ ভয়ংকৰ দৃশ্যবন্দী হৈছে কেমেৰাত এগৰাকী লোকে খুদৰ ধন লৈছিল খুদখুৰৰ পৰা আৰু তাৰ পাছতে এই ভয়ংকৰ আক্ৰমণৰ ঘটনা সংঘটিত হৈছে আমি লৈ আহিছো সবিশেষ খবৰ জুৰিয়াতে হুলস্থুলীয়া পৰিস্থিতি সৃষ্টি হৈছে খুদখুৰৰ আক্ৰমণ ভয়ংকৰ আক্ৰমণ খুদখুৰৰ জুৰিয়াৰ লালুংগাঁৱত সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা On camera, Akromon Korise Hutkure, Hutkur, Boyankur Akromon or Bristo Bondi Jose, Camera on camera, Hutkure Akromon Korise as on Luka, Gobizugonuhori, Punhorotoka Hudot, Hutkur Prado, Hezatoka Lucil, as on Luke. Aru Hutkurok, Bizazar, Adai Disil Zodu, Hutkure Aru Pass Hezatoka, Dabi Korisil Arta Pasote, Ek Boyankur Hotona Hongorito Jose, Akromon or Homogro video Abodho Jose Camera. ইতিমধ্যে ভুক্তভোগী পৰিয়ালে খুদখুৰৰ বিৰুদ্ধে জুৰিয়া আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে আৰু জুৰিয়াতে ঘটনা সংঘটিত হৈছে মুখ্যমন্ত্ৰী যে খুদখুৰ বিৰোধী নীতি মুখ্যমন্ত্ৰীৰ খুদখুৰৰ বিৰুদ্ধে কঠোৰ হোৱাৰ পাছতো যেন একাংশ খুদখুৰে এতিয়াও কেৰেপ কৰা নাই মুখ্যমন্ত্ৰীৰ খুদখুৰ বিৰোধী অভিযানক খুদখুৰৰ বিৰোধী অভিযান চলাই ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা হ হ খুদখুৰক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আৰু এইবাৰ জুৰিয়াৰ দৃশ্য চাওক আৰু আমি আপোনালোকক এই দৃশ্য দেখুৱাইছো জুৰিয়াত এই হুলস্থুলীয়া পৰিস্থিতি সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে জুৰিয়াৰ লালুংগাঁৱত সংঘটিত হৈছে ভয়ংকৰ ঘটনা অন কেমেৰা এজন লোকক আক্ৰমণ কৰাৰ অভিযোগ উত্থাপন হৈছে এটা খুদখুৰৰ বিৰুদ্ধে অভিযোগ অনুসৰি 15 টকা খুদত খুদখুৰৰ পৰা 10000 টকা লৈছিল এজন ব্যক্তিয়ে আৰু খুদখুৰক 20000 টকা ইতিমধ্যে আদায় দিছিল লোকজনে কিন্তু খুদখুৰে আৰু 5000 টকা লোকজনৰ পৰা দাবী কৰিছিল আৰু তাৰ পাছতে এই সমগ্র আক্ৰমণৰ ঘটনা সংঘটিত হৈছে প্ৰথমতে বাকবিতণ্ডা সৃষ্টি হৈছিল আৰু পৰৱৰ্তী সময়ত খুদখুৰে অন কেমেৰা ভয়ংকৰ আক্ৰমণ কৰিছে ইতিমধ্যে ভুক্তভোগী পৰিয়ালে খুদখুৰৰ বিৰুদ্ধে জুৰিয়া আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে আমার হাতত মন্তব্য আহি পৰিছে মন্তব্য শুনক হাজারতে আনিছিলাম 10000তে 20000তে হাতিছি 15তে আমার পরে 5000তে হয়তো আমকে 5000তে দিবার হয়তো না ইত মিত্র জায়গা ভরে আনি রে বুটমুর জায়গা কেরালাতে পয়সা ভাড়া লয়ে ভরে আনি জানি আমি 3000তে যদি মো আর খারাপ সারাপ পার না যার দাবি ও করি না ফের বিতে যায় হেরা বাজে হেরা কটে হা দিবি না দিতি না কই আহে রে সুলমাদের দিরে আসছে সুলমাদের দিরে ভাত খাবার বইছি হে বাতে থালি টিকে যায় আগলা করো খাইতে তিহেন টিকে দৈর আনিয়া তিন মাই দিয়ে রে আর রবি কল যায় এটা যায় হেরা ওই করি রাজ 16 বছরের আবে এটা এটা যা শুনো মতো দৈর আইছে দিন বলে তলে ফলা গেছে আর আঙ্গর ওই দিন শুনো মতো দুষছে রবি কল ইসলাম কোন গাঁও লালং গাঁও আপনার ঘর কোথায় লালং গাঁও আপনার ঘর আহি পেলায় মারপিট করেছে হ্যাঁ আমার বাড়িতে কেজন মানুষ আসছিল মানুষ হয়েছে 5 জন যেটা 5 জন আহি পেলায় আপনার ঘর সময় পেলায় মারিছে হ্যাঁ আপনার মত মানুষ ঘর তো আসছিল না ঘর নাই মাইকে মানুষ পাই মারিছে হ্যাঁ রফিকুল ইসলাম কুসুমা বিবি নুরু আর নাম নাকি নুরু বোন নাম দাবি মানে মন্তব্য শুনিছে সুদত টকা দিয়াৰ নামত একাংশ সৰ্বসাধাৰণ লোকক হাৰাশাস্তি কৰি আহিছে একাংশ খুদখুৰে আৰু তাৰ পাছতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই খুদখুৰৰ বিৰুদ্ধে কঠোৰ অভিযান আৰম্ভ কৰিছিল যাতে খুদখুৰে সৰ্বসাধাৰণ লোকক দুখীয়া লোকক যাতে হাৰাশাস্তি কৰিব নোৱাৰে তাৰ প্ৰতি লক্ষ্য ৰাখি ৰাজ্যৰ প্ৰশাসন কঠোৰ হৈ পৰিছিল আৰু তাৰ মাজতে দেখিবলৈ পোৱা গৈছে একাংশ খুদখুৰে যেন কেৰেপ নকৰে মুখ্যমন্ত্ৰীৰ খুদখুৰ বিৰোধী অভিযানক খুদখুৰৰ হাৰাশাস্তি অব্যাহত আছে দৰিদ্ৰ লোকৰ ওপৰত খুদখুৰৰ অত্যাচাৰ অব্যাহত আছে আৰু এবাৰ অন কেমেৰা এটা খুদখুৰে আটক কৰিছে
এজন ব্যক্তিক আৰু তাৰ পাছতে হুলস্থুলীয়া পৰিস্থিতি সৃষ্টি হৈছে জুৰিয়া থানাত ভুক্তভোগী পৰিয়ালটোৱে ইতিমধ্যে এজাহাৰ দাখিল কৰিছে কিন্তু বৰ্তমানলৈকে আৰক্ষীয়ে কুটকৰক আটক কৰাৰ খবৰ লাভ কৰা হোৱা নাই যেহেতু সুদত ধন লৈছিল এগৰাকী লোকে 15 টকা সুদত 10,000 টকা এটা খুদখুৰৰ পৰা ধন লৈছিল আৰু 20,000 টকা আদায় দিছিল কিন্তু আৰু 5,000 টকা বিচৰাৰ অভিযোগ উত্থাপন হৈছে খুদখুৰৰ বিৰুদ্ধে আৰু তাৰ পাছতে এই সমগ্র আক্রমণৰ ঘটনা সংঘটিত হোৱা বুলি জানিব পৰা গৈছে সমগ্র ঘটনা সম্পৰ্ক জুৰিয়া থানাত এজাহাৰ দাখিল কৰিছে আৰক্ষী তদন্ত আৰম্ভ কৰিছে কিন্তু দেখি বুলি পোৱা গৈছে ৰাজ্যত হেকটিয়া কৈ খুদখুৰৰ বিৰুদ্ধে কঠোৰ অভিযান চলাইছিল ৰাজ্যৰ প্ৰশাসনে আৰক্ষী নামি পৰিছিল বিভিন্ন প্ৰান্তত আৰু খুদত জি সকলোকে ধন দিছিল হেই লোকসকলৰ বিৰুদ্ধে অভিযান আৰম্ভ কৰিছিল প্ৰশাসনে তাৰ পাছতেই আৰক্ষী হহ লোকক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছিল কিন্তু ৰাজ্যত বৰ্তমানো অব্যাহত আছে খুদখুৰৰ তাণ্ডৱ খুদত টকা দিয়াৰ নামত একাংশ দৰিদ্ৰ লোকৰ ওপৰত অত্যাচাৰ অব্যাহত আছে আৰু জুৰিয়া দৃশ্য আমি আপোনালোকক দেখুৱাইছো আমি